ঐতিহাসিক ডিব্ৰুগড় চহৰত ডিব্ৰুগড় পৌৰ নিগমৰ উচ্ছেদ অভিযান অভাৱনীয়ভাৱে যানজঁটৰ লগতে চহৰখনৰ বিভিন্ন প্ৰান্তত পথৰ কাষতেই অবৈধভাৱে ব্যৱসায়িক প্ৰতিষ্ঠানে গা কৰি উঠাৰ ফলত চূড়ান্ত বিশৃংখল হোৱাৰ লগতে তীৱ যানজঁটে চহৰবাসীক জলাকলা খুৱাইছে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ পথৰ দুয়ো কাষে অবৈধভাৱে ৰঘুমলাৰ দৰে গঢ় লৈ উঠা বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানত আজি জিলা প্ৰশাসন আৰক্ষী প্ৰশাসনৰ সহযোগত পৌৰ নিগমে উচ্ছেদ অভিযান চলায় সবিশাল আৰক্ষী বাহিনীৰ সহযোগত উচ্ছেদ কৰা হয় অবৈধ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ কিন্তু পৌৰ নিগমৰ এই ভেকু ভাওনা নাটক চলিব কিমান দিনলৈ সেয়াও বিচাৰ্যৰ বিষয় যিহেতু এই অবৈধ গুমটি বা ক্ষুদ্ৰ ব্যৱসায়ীৰ পৰা ডিব্ৰুগড়ৰ পৌৰ নিগমে দালালৰ যোগে কৰ সংগ্ৰহ কৰি অহাৰ গুৰুতৰ অভিযোগ উখাপন হৈ আহিছে বিভিন্ন সময়ত আমাৰ এ এন চিৰ ভিতৰতো বহুত ভেণ্ডাৰ বহি আছে তাত আপোনাৰ মদৰৰ পৰা ড্ৰাগছৰ পৰা ধৰি তেওঁলোকে যোনটো এম চিৰ মাটি তাত বহিলে দোকান দি তাত কি কি নানা ৰকমৰ প্ৰব্লেম বহুত হৈ থাকে চ' সেইবিলাকৰ আমি উচ্ছেদ কৰিলোঁ আমি এবাৰ আগতে আহি লৈ ৱাৰ্ণিং দি থৈ গ'লোঁ মানুহে নুবুজিলে আজিকৈ আমি দুখনমান ঘৰ নহয় ঘৰৰ আগত দোকান যোনটো থৈ দিছিলে দোকানবিলাক আমি ডেমলিছ কৰিলোঁ ডেমলিছ কৰি আমাৰ যোনবিলাক বস্তু হৈছে আমি ধুনীয়াকৈ আনি লৈ আমি লৈ আহিছোঁ আৰু তেওঁলোকক ৱাৰ্ণিং আমি দুবাৰ তিনিবাৰ দিলোঁ যিহেতু চৰকাৰী মাটিত তেওঁলোকে ইলিগেলি দোকান দি থৈ গৈছে আজি এম্বুলেঞ্চ এখন যাব নোৱাৰে কাৰণ কি হয় ৰাস্তাত আপুনি দেখিব এফালে দুটা ছাইড ডাবল পাৰ্কিং হৈ থাকে এফালে আপোনাৰ দোকান চব লগাই থয় পৌৰ নিগমে জনসাধাৰণৰ স্বাৰ্থত যদি চহৰখনৰ ৰাজপথসমূহৰ পৰা এই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ সম্পূৰ্ণ উচ্ছেদ কৰে তেন্তে চহৰখনৰ পথসমূহ সম্পূৰ্ণৰূপে যান জঁটৰ পৰা মুক্ত হ'ব বুলি আশা কৰিব পাৰি